ৰাইজৰ দল বুলি যে কৈছে ৰেজিষ্ট্ৰেশ্যন তেওঁলোকে পালে নেকি তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন পোৱা নাই আজি ৰাইজে দলে দিছে আপোনাৰ এজ এ পিও দিছে বিজেপিও দিছে অন্যতম লোক খেলিব তাৰমানে এইটো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ে তাকতে কৈ থৈছে যে যিবিলাক সংখ্যালঘু অধ্যুষিত অঞ্চল সেই সমষ্টিসমূহত তেওঁলোকে চাৰিজন পাঁচজন ছয়জন সাতজনকে প্ৰাৰ্থী দিব নামেৰে বেনামে ছদ্মনামে ছদ্মবেহ কিছুমান আহিব গতিকে নাম ছদ্মবিহী নাম লৈ কিছুমান আহিব বিজেপির এজেন্ট হিসাবে আজি বাকিবিলাকে চাব আপনাদের বিজেপির এজেন্ট হিসাবে তেওঁলোকে কাম করে আছে মানে বিটি বিজেপি বিটি হিসাবে কাম করব এটা প্রমাণ হয়ে গেছে যদি তেওঁলোকে রাজ্য দলে কি কৈছিলে এজেপি কি কৈছিলে যে বিজেপিক প্রতিহত করার কারণে তেওঁলোকে নির্বাচনত অবতীর্ণ হবে যদি বিজেপিক প্রতিহত কারণে নির্বাচন অবতীর্ণ হব তেতিয়াহলে এজেপির পর প্রার্থী এজন দিলে রাজ্য দলের পর প্রার্থী এজন দিলে রাজ্য দল তো গুড় হওয়া দল দলের কোনো স্থিতি নাই ইদিনা যিজন যিজনে এতিয়া নেতৃত্ব লৈ আছে কি চলিহা বুলি কয় সেই চলিহা দেখোন এই আমাৰ সমষ্টিৰে যিজনক প্ৰাৰ্থিত্ব দিছে সেই তেওঁৰ নিজৰ পঞ্চায়তৰ মানুহ যেতিয়া কাম কৰিবলৈ গৈছিলে গোলাঘাটত সেই সময়ত কাণত ধৰি উঠাই বহাই বিদেহী বুলি পুলিচত দিছিলে সেই দলৰ নেতা সেই নেতৃত্বত আজি এওঁ নিৰ্বাচন খেলিবলৈ আহিছে গতিকে এইবিলাক কথা হ'ল আচলতে বিজেপিৰ বি টিম হিচাপে বিজেপিৰ এজেণ্ট হিচাপে এওঁলোক আহিছে কাম কৰি আছে কেনেকৈ ভোট বিভাজন কৰিব পাৰে ৰূপী সমষ্টিবাহী ৰাইজ সচেতন ৰাইজ আৰু সবে জানে কাৰণ এওঁলোকে কি কৰিব কি দৰকাৰ ৰূপহীৰ গতিকে ৰূপহীৰ জনসাধাৰণৰ প্ৰত্যেকজন ৰূপহী সমষ্টিৰ প্ৰত্যেকজন ভোটাৰৰ অন্তৰত নুৰুল হুদা আছে আৰু নুৰুল হুদাক চাব আপোনালোকে কংগ্ৰেছৰ হাতৰ ছবিত ভোট দি অসমৰ ভিতৰত ৰেকৰ্ড সংখ্যক ভোট দি ৰূপী সমষ্টিবাহীয়ে বিধানসভালৈ মোক পঠিয়াব কংগ্ৰেছক উপহাৰ দিব ৰাইজৰ দল বুলি যে কৈছে ৰেজিষ্ট্ৰেশ্যন তেওঁলোকে পালে নেকি তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন পোৱা নাই আজি ৰাইজে দলে দিছে আপোনাৰ এজ এ পিও দিছে বিজেপিও দিছে অন্যতম লোক খেলিব তাৰমানে এইটো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ে তাকতে কৈ থৈছে যে যিবিলাক সংখ্যালঘু অধ্যুষিত অঞ্চল সেই সমষ্টিসমূহত তেওঁলোকে চাৰিজন পাঁচজন ছয়জন সাতজনকে প্ৰাৰ্থী দিব নামেৰে বেনামে ছদ্মনামে ছদ্মবেহ কিছুমান আহিব গতিকে নাম ছদ্মবিহী নাম লৈ কিছুমান আহিব বিজেপিৰ এজেণ্ট হিচাপে আজি বাকিবিলাকে চাব আপোনালোকে বিজেপিৰ এজেণ্ট হিচাপে তেওঁলোকে কাম কৰি আছে মানে বিটি বিজেপি বি টিম হিচাপে কাম কৰিব এইটো প্ৰমাণ হৈ গৈছে যদি তেওঁলোকে ৰাজ্য দলে কি কৈছিলে এজেপিয়ে কি কৈছিলে যে বিজেপিক প্ৰতিহত কৰাৰ কাৰণে তেওঁলোকে নিৰ্বাচনত অৱতীৰ্ণ হ'ব যদি বিজেপিক প্ৰতিহত কাৰণে নিৰ্বাচনত অৱতীৰ্ণ হ'ব তেতিয়াহ'লে এজেপিৰ পৰা প্ৰাৰ্থী এজন দিলে ৰাজ্য দলৰ পৰা প্ৰাৰ্থী এজন দিলে ৰাজ্য দলটো গুড় হোৱা দল দলৰ কোনো স্থিতি নাই ইদিনা যিজন যিজনে এতিয়া নেতৃত্ব লৈ আছে কি চলিহা বুলি কয় সেই চলিহা দেখোন এই আমাৰ সমষ্টিৰে যিজনক প্ৰাৰ্থিত্ব দিছে সেই তেওঁৰ নিজৰ পঞ্চায়তৰ মানুহ যেতিয়া কাম কৰিবলৈ গৈছিলে গোলাঘাটত সেই সময়ত কাণত ধৰি উঠাই বহাই বিদেহী বুলি পুলিচত দিছিলে সেই দলৰ নেতা সেই নেতৃত্বত আজি এওঁ নিৰ্বাচন খেলিবলৈ আহিছে গতিকে এইবিলাক কথা হ'ল আচলতে বিজেপিৰ বি টিম হিচাপে বিজেপিৰ এজেণ্ট হিচাপে এওঁলোক আহিছে কাম কৰি আছে কেনেকৈ ভোট বিভাজন কৰিব পাৰে ৰূপী সমষ্টিবাহী ৰাইজ সচেতন ৰাইজ আৰু সবে জানে কাৰণ এওঁলোকে কি কৰিব কি দৰকাৰ ৰূপহীৰ গতিকে ৰূপহীৰ জনসাধাৰণৰ প্ৰত্যেকজন ৰূপহী সমষ্টিৰ প্ৰত্যেকজন ভোটাৰৰ অন্তৰত নুৰুল হুদা আছে আৰু নুৰুল হুদাক চাব আপোনালোকে কংগ্ৰেছৰ হাতৰ ছবিত ভোট দি অসমৰ ভিতৰত ৰেকৰ্ড সংখ্যক ভোট দি ৰূপী সমষ্টিবাহীয়ে বিধানসভালৈ মোক পঠিয়াব কংগ্ৰেছক উপহাৰ দিব মৃত্যু।